মতে মৰাণত পি এম এ ৱাই গৃহ নিৰ্মাণত ব্যাপক অনিয়ম। গৃহসমূহ সম্পূৰ্ণ নকৰাকৈ আধাতে কাম সামৰিলে ঠিকাদাৰে। ঠিকাদাৰ আৰু ৱাৰ্ড সদস্যৰ বিৰুদ্ধে ধন আত্মসাত কৰাৰ অভিযোগ। ডিব্ৰুগড় জিলা মৰাণ বিধানসভা সমষ্টিৰ পথালিবাম গাঁও পঞ্চায়তৰ অন্তৰ্গত ঝলমত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণত ব্যাপক অনিয়ম সংঘটিত হৈছে। প্ৰায় এটা বছৰৰ পূৰ্বে নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰা গৃহসমূহৰ অৱস্থা দেখিলে সকলোৰে চকু কপালত উঠিব। দুৰ্নীতিৰ বিৰুদ্ধে চৰকাৰৰ শূন্য সহনশীলতা নীতি সম্পূৰ্ণ বিপৰীত ছবি ডিব্ৰুগড় জিলা মৰাণ সমষ্টিৰ পথালিবাম গাঁও পঞ্চায়তৰ অন্তৰ্গত ঝলমত পি এম এ ৱাই গৃহ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক অনিয়ম। শেহতীয়াকৈ অঞ্চলটোত নিৰ্মাণ কৰা প্ৰায়বোৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ অসম্পূৰ্ণ। কোনোবাটো যদি খিৰিকী নাই, কোনোবাটো ঘৰত দুৱাৰ লগোৱা নাই, বেৰসমূহ সম্পূৰ্ণ নহ'ল। ঠিকাদাৰ নবীন ৰবিদাস আৰু ৱাৰ্ড সদস্যৰ বিৰুদ্ধে ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ। এটা বছৰৰ পূৰ্বে হিতাধিকাৰীৰ পৰা চল চাতুৰিয়ে গৃহৰ বাবে আবণ্টিত সম্পূৰ্ণ ধন ঠিকাদাৰে আদায় কৰিছে। গৃহসমূহ সম্পূৰ্ণ নকৰাকৈ কাম সামৰিছে ঠিকাদাৰে। সেয়েহে এতিয়া চৰম সমস্যাই দেখা দিছে হিতাধিকাৰীসকলৰ মাজত। ঠিকাদাৰ, ৱাৰ্ড সদস্য অথবা পঞ্চায়ত প্ৰতিনিধিক গৃহসমূহ সম্পূৰ্ণ কৰিবলৈ বাৰম্বাৰ কোৱাৰ পিছতো কাণসাৰ দিয়া নাই। জিলা প্ৰশাসনক ইয়াৰ উচিত তদন্তৰ আহ্বান জনোৱাৰ লগতে গৃহসমূহৰ নিৰ্মাণ সম্পূৰ্ণ কৰিবলৈ আহ্বান জনাইছে হিতাধিকাৰী আৰু স্থানীয় ৰাইজে। ঘটনাটো মানে ঘৰটো কমপ্লিট কৰি দিয়া নাই, এবছৰ পাৰে হ'ব হৈছে। ঠিকাদাৰ নবীন ৰবিদাস তেওঁ তেলদিপুৰ থাকে ঝলং ইপিনে। পইচা কিমান ল'লে? পইচা 1,30,000 পুৰা দিয়া হৈ গ'ল কমপ্লিট। আমি ছোৱালী মানুহ, ইয়াত মানে ঘৰত দাদা নাই, দেউতাও নাই, ৱালত গোটেই ফুটা, একো কৰি দিয়া নাই। মানে সুধিলে হৈ গল বুলি কয়, জনাইছিলো, কোনো গুৰুত্ব নিদিয়ে কথাটো। ঠিকাদাৰে মেম্বাৰক ক'লেও ক'ব, ঠিকাদাৰে গম পায়। আগষ্টৰ পিছতে কমপ্লিট, মানে কমপ্লিট হোৱা নাই আৰু এৰি দিলে। শ্ৰীমতী সাবিত্ৰী ঘোষ, মোৰ হাজবেণ্ড নাই, ল'ৰা ছোৱালী তিনিটা। তাৰপিছতে ঘৰটো বনাইছে চৰকাৰে দিয়া মতে, যেনে হ'লেও বনাই দিব লাগে, ক'লে মানে বনাই নাই দিয়া। তাৰপাছত হৈ গ'ল বুলি কয়, গাঁও পঞ্চায়তত ক'লোঁ, মেম্বাৰক ক'লোঁ, গাঁও বুঢ়াক ক'লোঁ, বহুতখিনি কৈ মেলি উপায় নাপায় আপোনালোকৰ ওচৰলৈ অনুৰোধ কৰি জনাবলৈ বাধ্যতা হ'লোঁ। তাৰপাছত কি হ'ল, ঘৰটো খিৰিকীটো বনোৱা নাই ভালকৈ, তাৰপাছত ঘৰটো প্লাষ্টাৰ কৰি দিয়া নাই, হৈ গ'ল বুলি কয়, উপায় নাই। মই বোলো কি হৈ গ'ল বুলি কয়, হৈ গ'ল বুলি কয় ন, হৈ গ'ল ন, চবৰে হৈ গ'ল। খিৰিকী বনোৱা নাই, প্লাষ্টাৰ কৰা নাই, তাৰপাছত কি কয় চিটকুনি কয় সেইটো লগোৱা নাই, দৰ্জাবিলাকত একো উপায় নাই। আমি ছোৱালী মানুহ, মাইকী মানুহ, কি কৰিম, আমাৰতো উপায় নাই। তাৰপিছত মেম্বাৰক যদি জনাওঁ, ফোন কৰি ফোন নকৰে। কণ্টেক্টাৰ নবীন দাস, তেওঁক যদি ফোন কৰোঁ, ফোন নুঠায়। অঁ অঁ, লৈ যায়। লৈ যোৱাৰ পাছতে কি কৰে, পইচাটো ওলোৱাৰ পাছত ধৰক মানে কেইদিনমান পাছতহে বস্তুকেইটা আনে ফাৰ্দাৰ। লাষ্ট কিস্তিটো যে কমপ্লিট দিয়াৰ পাছত মানে টিনটো লগালে, আৰু খিৰিকীকেইটা লগোৱাৰ পাছত মানে নাই নাই লগোৱা। প্ৰথমত কি কৰিলে, মই কাজিয়া লাগিলোঁ, কাজিয়া মানে তৰ্কাতৰ্কি আৰু। তেতিয়া ক'লোঁ যে কি হ'ল, আপুনি খিৰিকীটো কেতিয়া লগাব, লগাম নলগাম ন, পঞ্চায়তৰ পৰা মানুহ আহিলে খিৰিকী নলগোৱাকৈ, দৰ্জা নলগোৱাকৈ ফটোটো মাৰিলে, এইফালে থিয় হোৱাচোন, সেইভাগে কৈ ফটোটো লৈ গুচি গ'ল। আপোনাৰ একাউণ্টত কিমান পইচা সোমাইছিলে? 1,30,000 গোটেইখিনি পইচা উলিয়াই, অঁ গোটেইখিনি লৈ গ'ল। আৰু কাক দিলে? মানে নবীন দাস, অঁ নবীন দাসক দিলোঁ। কিমান দিন মানে তিনিটা কিস্তি তিন ভাগত ল'লে, অঁ তিনিটা কিস্তি তিন ভাগত ল'লে সিহঁতি। তাৰপাছতে কি হ'ল, জব কাৰ্ডৰ পইচাটো 7,500 পোৱা হ'ল। সেইটো দি কি কৰিলোঁ, মই শিলগুটি আৰু গালো অকণমান আনিলোঁ, কিন্তু মইতো অৰ্থ নাই ন, কৰিম কেনেকুৱা, মই নিজৰটো নিজে আনিছিলোঁ, নোৱাৰিছোঁ এতিয়া কৰিবৰ কাৰণে। সেইটোৱে, ঘৰটোত পানী পৰে, যিটো টিং লগাই দিছোঁ তাতো পানী পৰে। কৈছিলোঁ মই, নবীন এইটোত পানী পৰে নে, কেনেকৈ পানী পৰিব বোলে, নতুনকৈ হৈ আছে বোলে, সেইটো কথা। একো উপায় নাই, মানে নৰেন্দ্ৰ মোদী চৰকাৰক কৈছোঁ যে তেওঁ ঘৰটো যেতিয়া দিছে, তেওঁ দিয়া মতে এতিয়া আমাৰ চৰকাৰক সহায় কৰিছে ন, আমাক যেতিয়া দুখীয়া মানুহক সহায় কৰিছে, তেওঁতো সহায় মতে ভালকৈ কৰি দিব লাগিছিলে। পঞ্চায়তো নাই কৰা, ঠিকাদাৰো নাই কৰা, তাৰপিছতে মেম্বাৰে যদি একো নাই কৰা, তেতিয়াহ'লে নৰেন্দ্ৰ মোদীক ইমানেই মানে জনাইছোঁ যে আমাৰ ঘৰটো দিছে যে এভাগে ভালকৈ কৰি দিয়ক, আৰু আমি দুখীয়া হিচাপত আছোঁ, মানুহজন নাই, আমাক সহায় এটা অলপ কৰক।
ঘটনাটো হৈছে ঘৰখন ভালকে বনাই দিয়া নাই। নবীন নবীন কি লিখিলে? নবীন ৰবিদাস। পইচা কিমান আহিছিল? 1,30,000। আপোনাৰ একাউণ্টত আহিছিলে? নহয়, মোৰ মাৰ নামত আহিছিলে। গোটেইখিনি পইচা কাক দিলে? যোনে ঠিকাদাৰ কাম লৈছিলে সিয়ে ল'লে। কিমান দিন হ'ল ঘৰটো বনোৱা? ঘৰটো বনোৱা এতিয়া এবছৰ হৈ গ'লে। কমপ্লিট কৰি দিয়া নাই? নাই দিয়া। এই চৰকাৰেতো বহুতখিনি সুবিধা দিছে দুখীয়া শ্ৰেণীৰ ৰাইজৰ কাৰণে, আৰু ইয়াতে মানে আপোনাৰ কথাটো হ'ল ঠিকাদাৰ, ৱাৰ্ড মেম্বাৰ, গাঁও পঞ্চায়তৰ মানে আপোনাৰ প্ৰেচিডেণ্ট, এওঁলোকে অকণমান হেমাহি কাৰণে আমাৰ ঠিকাদাৰবিলাকে সুবিধা পায়। অকল এইটো জেগাত বুলি নহয়, সকলো জেগাতে। আৰু তেওঁলোকৰ আপোনালোকে নিশ্চয় দেখিছে ঘৰবিলাক, এই খিৰিকী আজি পৰ্যন্ত লগাই দিয়া নাই, আৰু ওপৰ লেভেলবিলাকত ইটা ভালকৈ হেৰি কৰি দিয়া নাই। বিধায়কে তেওঁ পঞ্চায়তৰ প্ৰেচিডেণ্ট হওক বা আপোনাৰ বি ডি অ'ক তেওঁ ক'ব লাগে যে যিবিলাক ঘৰ অলৰেডি পে'মেণ্ট হৈ গৈছে বা ঠিকাদাৰে পইচা লৈ অলৰেডি হেক কৰিছে, সেই ঘৰবিলাক সঁচাকৈ সম্পূৰ্ণ হ'ল নে নহ'ল, এই কথাখিনি আমাৰ বিধায়ক মহোদয় এবাৰ মানে তদন্ত কৰাব নিশ্চয় ইয়াত মানে থাৱৰ আছে। মানে ঘৰ এনেকুৱা ধৰণে আমাৰ ঘৰ গাঁৱত প্ৰায় 70-80টামান ঘৰ আহিছে নেকি এই আগৰ স্কিমটোত, এতিয়া নতুনটো কিমান হয় এতিয়া গোটেইখিনি ঘৰেই এনেকুৱা হৈ আছে বুলি মই মানে গম পাইছোঁ। মানে এনেকুৱা ধৰণৰ মানে খিৰিকী বা ক'ৰবাত দৰ্জা লগোৱা নাই, হেৰি কৰা নাই, এনেকুৱা ধৰণৰ কাম কিছুমান হৈ আছে। মানে সম্পূৰ্ণকৈ এতিয়াও গৃহস্থক দিব পৰাগৈ নাই, কিন্তু অলৰেডি তেওঁলোকে কোৱা মতেতো পইচা অলৰেডি ঠিকাদাৰে লৈ মেলি কাম সম্পূৰ্ণ বুলি পঞ্চায়তত বা ব্লকৰ হেৰিয়ত জনাইছে বুলিয়ে মই জানো। মানে